নমস্কাৰ। বিখ্যাত মনীষী যজ বাণাচয়ে কোৱা কথা মনত পৰিছে, নজনাক জনা নোপোৱা পোৱা বাসনাহে আমাক জীয়াই থাকিবলৈ আশা আৰু প্ৰেৰণা দিয়ে। মানুহে যিদিনাখন মানুহে সকলোবিলাক জানিব বা সকলোবিলাক বুজিব, সেইদিনাখনে মানুহৰ জীয়াই থকা আশা আৰু প্ৰেৰণা নাইকিয়া হয়। গতিকে এই কথাষাৰ আমাৰ বাবে খুব গুৰুত্বপূৰ্ণ বুলি ভাবোঁ। বিশেষকৈ উঠি অহা ছাত্ৰ ছাত্ৰীসকল, মানে যিবিলাক বিদ্যালয় পৰ্যায়ৰ পৰা আমাৰ পঢ়ি আছে, গতিকে সেই ছাত্ৰ ছাত্ৰীসকলক যিকোনো এটা বিষয়বস্তু এটাক আগ্ৰহী কৰি তোলাত বা তাক দ কৰি ভাবি চোৱাত কুইজে এক বিশেষ ভূমিকা পালন কৰিব পাৰে। কুইজে বিষয়টোক আৰু আগ্ৰহী কৰি তোলাত সহজ কৰি তোলে। গতিকে সেই কথাটোকে সাৰোগত কৰি 16 মাৰ্চৰ দিনটোত উত্তৰ পূব ভাৰতৰ কুইজৰ পিতৃস্বৰূপ তথা শ্ৰদ্ধাৰ শিক্ষাগুৰু দিলীপ কুমাৰ বৰুৱা ছাৰৰ দিনটোক, জন্মদিনটোক এক বিশেষ দিন হিচাপে লৈ ধেমাজি কুইজ ফৰাম আৰু ধেমাজি টাউন হাইস্কুলৰ সহযোগত ৰাজ্যিক পৰ্যায়ত যি কুইজৰ অনুষ্ঠান আয়োজন কৰিবলৈ লোৱা হৈছে, গতিকে তাৰ বাবে সফল কামনা কৰিছোঁ। তাৰ বাবে ধন্যবাদ জনাইছোঁ আমাৰ উদ্যোক্তাসকললৈ, ধেমাজি কুইজ ফৰামৰ, ধেমাজি টাউন হাইস্কুলৰ কৰ্তৃপক্ষলৈ, বিশেষকৈ চিৰঞ্জীৱ শইকীয়া দাদা, বিশ্বজ্যোতি দাসদা, বিপুল কাকতিদা আৰু অজিত ফুকন দায়ে যিখিনি কষ্ট স্বীকাৰ কৰি অনুষ্ঠানটো আয়োজন কৰিছে, গতিকে তাৰ বাবে তেওঁলোকক ধন্যবাদ জনাবই লাগিব। গতিকে তেওঁলোকৰ এই প্ৰচেষ্টাই যাতে অনাগত দিনত ছাত্ৰ ছাত্ৰীসকলক আৰু আগ্ৰহী কৰি তোলাত সহায় কৰে, বা আমাৰ যি ধেমাজি কুইজ ফৰামৰ যি বৌদ্ধিক যাত্ৰা, এই বৌদ্ধিক যাত্ৰা যাতে সদায় এনেকৈ আৰু আগবাঢ়ি যাব পাৰে, তাৰ বাবে সকলোলৈ মোৰ আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। গতিকে আমি সকলোৱে আহক, আমি কুইজৰ বাবে এটা দিন আমি লওঁ, আমি সকলোৱে কুইজ কৰোঁ, আমি নজনা বিষয়বিলাক আমি একেলগে আলোচনা কৰোঁ। ধন্যবাদ। মাৰ্চ অৰ্থাৎ কুইজৰ দিন দিলীপ কুমাৰ বৰুৱা ছাৰৰ উপৰাজনী উপলক্ষে আমি ধেমাজিত এখনি জিলাভিত্তিক বিদ্যালয় কুইজ আৰু এখন সদৌ অসম প্ৰাইজমণি মুকলি কুইজ প্ৰতিযোগিতা আয়োজন কৰিছোঁ। আমি ধেমাজি কুইজ ফৰাম 2012 চনৰ 25 ডিচেম্বৰ তাৰিখে গঠন কৰিছিলোঁ আৰু সুসংগঠিত ৰূপত আমি 2013 চনৰ পৰা কাম কাজ আগবাঢ়িছিলোঁ। আমি জিলাখনৰ বিভিন্ন বিদ্যালয়, কলেজ বা অন্যান্য ৰাজহুৱা অনুষ্ঠানৰ লগত জড়িত হৈ কুইজৰ প্ৰসাৰ, সম্প্ৰচাৰ আৰু বিকাশৰ হতে বিভিন্ন ধৰণে কাম কাজ আগবঢ়াই আহিছোঁ। আমি বহু নদীপুৰীয় অঞ্চল বা বিভিন্ন ভাষা জনগোষ্ঠীৰে সন্নিৱিষ্ট ধেমাজি জিলাত ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক আৰু বৌদ্ধিক বিকাশৰ বাবে আমি কুইজৰ প্ৰতিযোগিতা আয়োজন কৰি আহিছোঁ আৰু অন্যান্য দল সংগঠনবিলাকে ছাত্ৰ ছাত্ৰীসকলৰ উন্নতিৰ অৰ্থে আয়োজন কৰা কুইজ প্ৰতিযোগিতাটো আমি ধেমাজি কুইজ ফৰামৰ হৈ বিভিন্ন সময়ত কুইজ প্ৰতিযোগিতাবিলাক আমি পৰিচালনা কৰি আহিছোঁ আৰু নিজেও প্ৰতিযোগী হিচাপে অসমৰ বিভিন্ন ঠাইত আমি কুইজ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছোঁ। ভৱিষ্যত পৰিকল্পনা হৈছে যে উঠি অহা ছাত্ৰ ছাত্ৰীসকলক আমি কেনেধৰণেনো কুইজৰ ক্ষেত্ৰত তেওঁলোকক আগবঢ়াই লৈ যাব পাৰোঁ। আমি সকলো জ্ঞাত যে জ্ঞানৰ যুদ্ধ বা বেটেল অফ ব্ৰেইন, এই শব্দ দুটাৰ লগত কুইজ ওতপ্ৰোতভাৱে জড়িত আৰু যিসকল ছাত্ৰ ছাত্ৰী কুইজৰ লগত জড়িত হৈ আছে তেওঁলোক কোনেও নিজৰ জীৱন পথত বা যাত্ৰা পথত বিফল হোৱা পৰিলক্ষিত হোৱা দেখা পোৱা নাই। আমাৰ কুইজ ফৰামৰো বিভিন্ন অগ্ৰজ আৰু অনুজ অতীতসকলে কুইজৰ যোগেদিয়ে নিজৰ পৰীক্ষাৰ লগতে অন্যান্য দিশতো তেওঁলোকে আগবাঢ়ি যাবলৈ সক্ষম হৈছে, তাৰ যথেষ্ট উদাহৰণ আছে। আৰু আমি যিখন সদৌ অসম মুকলি কুইজ প্ৰতিযোগিতা কুইজৰ দিন উপলক্ষে আয়োজন কৰিছোঁ, তাত আমাৰ বিভিন্ন শুভকাংক্ষীৰ লগতে আমাৰ অগ্ৰজ আৰু অনুজ কুইজাৰ্থসকলেও যথেষ্ট পৰিমাণে সহায় সহযোগ আগবঢ়াইছে। এই সুযোগতে আমি বিশ্বজ্যোতি দাস, অজিত ফুকন, মানক কাকতি, বিপুল কাকতি আৰু তাকে ধৰি অন্যান্য বিভিন্ন জ্ঞাত অজ্ঞাত সকলো কুইজাৰ্থীসকলক
আমি একেলগে হৈ আমি কাম কাজ আৰম্ভ কৰিব খুজিছোঁ। গতিকে আমি সকলোৱে কুইজৰ দিনৰ লগতে আমি সকলোৱে যাতে আগবাঢ়ি যাব পাৰোঁ আৰু অসমৰ অন্যান্য ঠাইৰ লগতে ধেমাজি জিলাটো যে কুইজৰ এটা পৰিৱেশ বিৰাজমান কৰিছে তাৰ কাৰণে আমি ধেমাজি কুইজ ফাৰ্মৰ লগতে ধেমাজি জিলাৰ বিভিন্ন শিক্ষাবিদ আৰু অন্যান্য বিভিন্ন দিশত মকৰল হৈ থকা ব্যক্তিসকলে আমাক যথেষ্ট পৰিমাণে সহায় আৰু সহযোগ আগবঢ়াইছে। আজি কুইজৰ দিন, সকলোকে কুইজৰ দিন উপলক্ষে শুভকামনা জনাইছোঁ। দিলীপ বৰুৱা ছাৰৰ স্মৃতিত প্ৰতি বছৰে 16 মাৰ্চত সমগ্ৰ অসমজুৰি কুইজৰ দিৱস পালন কৰা হয় আৰু আমি আশা ৰাখিছোঁ কুইজৰ দিনটো সকলোৱে উদযাপন কৰিব লাগে। আৰু ধেমাজি কুইজ ফৰামেও 2011 চনৰ পৰা জিলাখনৰ বৌদ্ধিক দিশটো টনকিয়াল কৰিবৰ কাৰণে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান বা দুৰ্গম অঞ্চলতো কুইজ প্ৰতিযোগিতা অনুষ্ঠিত কৰি আহিছে আৰু মাজে সময়ে কুইজক লৈ কৰ্মশালাও হৈছে। আৰু কুইজে ছাত্ৰ ছাত্ৰীসকলৰ বৌদ্ধিক জ্ঞান কৰ্ষণৰ লগতে তেওঁলোকক আপডেট হৈ থকাত সহায় কৰে। কুইজ এক বিশ্লেষণ, কুইজ এক সংস্কৃতি আৰু যি সংস্কৃতিয়ে ছাত্ৰ ছাত্ৰীসকলক অনাগত ভৱিষ্যতৰ বাবে নিজকে সাজু কৰাত বা প্ৰস্তুত কৰাত তেওঁলোকক সহায় কৰে। গতিকে কুইজ এনেকুৱা এটা মাধ্যম যিয়ে ছাত্ৰ ছাত্ৰীসকলক কিতাপ পঢ়িবলৈ তেওঁলোকক বাধ্য কৰায় আৰু লগতে আমাৰ চাৰিওফালৰ বিষয়বস্তুবিলাক জানিবলৈ, চাৰিওফালৰ বিষয়বস্তুবিলাকৰ সম্পৰ্কে জ্ঞান ল'বলৈ তেওঁলোকক আগ্ৰহী কৰে। গতিকে এই দিনটো খুব ধুমধামেৰে সকলো অনুষ্ঠান প্ৰতিষ্ঠানত উদযাপন হ'ব লাগে বুলি ভাবোঁ। গতিকে পুনৰবাৰ সকলোকে কুইজৰ দিৱসৰ শুভেচ্ছা জনাইছোঁ আৰু লগতে আজি ধেমাজি টাউন হাইস্কুলত হ'বলগা কুইজৰ অনুষ্ঠানটোত সকলোকে অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ। বিজ্ঞান কি এই সন্দৰ্ভত জে এছ পইণ্টাৰে কৈছিলে, বিজ্ঞান হ'ল তথ্য ভৰা, ঠিক ঘৰ সাজিবলৈ আনি থোৱা এখিনি শিলৰ দৰে। কিন্তু এই কথা আমি মনত ৰাখিব লাগিব যে যেনেকৈ শিল এখিনি আনি থ'লে ঘৰ এটা নিজে নিজে সাজি উলিয়াব নোৱাৰি, তাৰ বাবে চিমেণ্ট, ৰদ সকলোৰ প্ৰয়োজন। ঠিক একেদৰে কেৱল তথ্যৰ সংগ্ৰহেই বিজ্ঞান নহয়। ঠিক যেনেদৰে কুইজ হ'ল এই বিজ্ঞান মনস্কতাৰ প্ৰথম আদিপাঠ। আমি জানো যে বিজ্ঞানৰ প্ৰথম আৰু প্ৰাথমিক চৰ্ত হ'ল অন্বেষণ, আৰু কুইজে সেই অন্বেষণ কৰিবলৈ শিকায়। অন্বেষণৰ উপৰিও কুইজে তথ্যৰ আহৰণ, তথ্যৰ সত্যসত্য নিৰূপণ আদি বিষয়বস্তুসমূহৰ প্ৰতি আমাক আকৰ্ষিত কৰে আৰু ইয়ে বিজ্ঞান মনস্ক মন এটা গঢ় লোৱাত আমাক বিশেষভাৱে সহায় কৰে। গতিকে কুইজে আমাক বৈজ্ঞানিক মনোভাৱ সৃষ্টি কৰাত বিশেষ ভূমিকা গ্ৰহণ কৰি আহে। গতিকে আজিৰ এই কুইজৰ দিনটোত মই ভাবোঁ তোমালোক সকলোৱে, আপোনালোক সকলোৱে নিজৰ মনত যিদৰে বিজ্ঞান মনস্ক ভাৱ এটা গঢ়ি তুলিছে, সেই মনস্ক বিজ্ঞান মনস্ক ভাৱটো সমাজৰ মাজলৈ বিয়পাই দিব আৰু কুইজৰ দিনৰ প্ৰকৃত গুহাৰ্থ উপলব্ধি কৰি কুইজৰ দিনক আৰু অধিক জনপ্ৰিয় কৰি তুলিব, কুইজক আৰু অধিক জনপ্ৰিয় কৰি তুলিব। ধন্যবাদ।